আপুনি বলিউডৰ সিংহম ছবি নিশ্চয় চাইছে যদি চাইছে তেন্তে সিংহমৰ সৎ ডাইলগ আপুনি নিশ্চয়কৈ শুনিছে কিন্তু এইবাৰ ৰিল লাইফৰ সিংহম নহয় আমি আজি শুনাব বিচাৰিছোঁ ৰিয়েল লাইফৰ সিংহমৰূপী এগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ সৎ ডাইলগ এইগৰাকী হৈছে চানচাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভাৰত দলে শুনক আৰক্ষী বিষয়া ভাৰত দলেৰ সৎ ডাইলগ কাহিলীপাৰৰ এইগৰাকী মহিলা অনিমা বেগম প্ৰেম প্ৰতাৰণা আৰু প্ৰবঞ্চনাৰ অভিযোগ তুলি স্বামীৰ ওপৰত তৰিছিল গোচৰ গোচৰ পঞ্জীয়ন কৰাৰ নকৰাৰ তথ্য বিচাৰি বাৰে বাৰে থানালৈ তাঁত বাতি কাঢ়িছিল মহিলাগৰাকী মহিলাগৰাকীক গোচৰ পঞ্জীয়নৰ নম্বৰ আৰু নথি প্ৰদান কৰা নাছিল আৰক্ষীয়ে উপায় হৈ সাংবাদিকক সহায় বিচাৰিছিল মহিলাগৰাকীয়ে মহিলাগৰাকীৰ অনুৰোধ ৰক্ষা কৰি গোচৰ পঞ্জীয়ন কৰা বা নকৰাৰ বিষয়ে জানিবলৈ মহিলাগৰাকীক লগত লৈ আৰক্ষী থানালৈ গৈছিল তিনিগৰাকী স্থানীয় সাংবাদিক স্থানীয় নিউজৰ সাংবাদিকে বিষয়টোৰ পাতনি মেলাৰ লগে লগে জাঙুৰ খাইতহে চানচাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভাৰত দলে সিংহমৰ দৰে গড় গঢ়াই উঠি আক্ৰসী বিষয়াগৰাকীয়ে কৈ গ'ল আমি তাই চাকৰ নেকি আমি কি সহায় কৰা নাই এইবোৰ অদৰকাৰী নিউজ কৰি থাকক একো কৰিব নোৱাৰে আমাক কেয়া আঙুলি দেখাই লম্ফ জম্ফ কৰি কৈ গ'ল নিউজ কৰি এইডালো কৰিব নোৱাৰে আমাক য'ত যায় গৈ থাকক চি এম পি এম যাৰ ওচৰলৈ যায় গৈ থাকক আঙুলি জোকাৰি জোকাৰি উত্তেজিত আচৰণ আৰক্ষী বিষয়াৰ কৰ্তবৰত অৱস্থাত খাকী পোছাক পৰিধান কৰিয়ে অবাই এক প্ৰকাৰৰ মহিলাগৰাকীক ড্ৰাগছ বেপাৰী বুলি অভিহিত কৰি দিলে ভাবুকি আৰক্ষী বিষয়াগৰাকীৰ বিকট আচৰণ দেখি কিং কৰ্তব্য বিমুৰ সাংবাদিকসকল এতিয়া প্ৰশ্ন হৈছে মুখ্যমন্ত্ৰীৰ পৰামৰ্শ নামানে নেকি এইসকল বিষয়ে নিৰ্যাতন কৰিয়ে থাকে

কৈছে মামা নাম নাজানো তেওঁৰ এজন মামা আছে তেওঁ মোক মাৰিছে কিনি লোৱা বুলি কৈছে লৰাজনৰ এনেকুৱা মানে তাৰ আগত একো নাছিলে যেতিয়াৰ মূৰত মই আহিলো গাড়ী কিনি দিলো ঘৰ বনাব পইচা দিলো কি কৰে মই বাউ দেল্লীত চিনাকি মোৰ ইনষ্টাগ্ৰামত হৈছিলে সেনেকে সি পুৰা একে পাগল কৰি পেলালে মোক